নমস্কার বন্ধু বান্ধবী সকল, আজি আপোনালোকক কবলৈ ওলাইছোঁ যে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ আলোচনা কৰিব ওলাইছোঁ যে চৰকাৰী ঘৰ আপোনালোকে কেনেকৈ আবেদন কৰিব আৰু আপোনালোকৰ কি কি ডকুমেণ্টছ লাগিব। আপোনালোকক প্ৰথমতে আপোনালোকৰ লাগিব ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড, বেংক পাছবুক লাগিব আৰু মাটিৰ জবানবন্দি কাগজ। আৰু মাটিৰ জবানবন্দি কাগজ যদি আপোনালোকে নোৱাৰে ওলাবলৈ, তেতিয়াহ'লে মোক কমেণ্ট কৰিব, মই আপোনালোকক শিকাই দিম কেনেকৈ আপোনালোকে মাটিৰ জবানবন্দি কাগজ ওলাব। তাৰপিছত আপোনালোকৰ লাগিব আপোনালোকৰ মানে যাৰ নামত এপ্লাই কৰিব তেওঁৰ নামটো লিখি ল'ব। তাৰপিছত আপোনালোকক আধাৰ কাৰ্ডৰ লগত মোবাইল নাম্বাৰটো লিংক কৰি ল'ব, তেতিয়াহ'লে আপোনালোকৰ কি হ'ব, পটককৈ আপোনালোকৰ এপ্লাইটো হৈ যাব। আৰু যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে তেতিয়াহ'লে কোনো অনলাইন এপ্লাই নকৰিব, কিয়নো অনলাইন এপ্লাইটো কৰিলে কেতিয়াবা কি হয় নাহিব পাৰে। সেইটো কাৰণে আপোনালোকে কি কৰিব, আপোনালোকৰ ৱাৰ্ড কমিশ্যনাৰ আৰু যদি গাঁৱত হয় তেতিয়াহ'লে আপোনালোকৰ গাঁওবুঢ়া, যিয়ে হওক আপোনালোকৰ ৱাৰ্ড মেম্বাৰ, তেওঁলোকৰ যোগেদি আপোনালোকে ঘৰৰ আবেদন কৰিব। মানে কোনো চেণ্টাৰত গৈ আপোনালোকে নকৰিব, কিয়নো কেতিয়াবা আপোনালোকৰ চেণ্টাৰত গৈ কৰিলে কেতিয়াবা মানে নহয়। আপোনালোকে বহুত ভিডিঅ'ত পাইছে যে এনেকৈ এপ্লাই কৰিব লাগে, আপোনালোকে তেওঁলোকৰ পৰা ৱাৰ্ড মেম্বাৰ, ৱাৰ্ড কমিশ্যনৰ পৰা ফৰ্ম লৈ আপোনালোকে নিজে অফলাইন জমা দিব, অনলাইন জমা নিদিব। আৰু যদি আপোনালোকে আৰু নোৱাৰে তেতিয়াহ'লে আপোনালোকৰ ব্লক আছে, যদি ব্লকত পঞ্চায়তৰ হয় তেতিয়াহ'লে আপোনালোকৰ ব্লকত গৈ আপোনালোকে ঘৰৰ এপ্লাইটো কৰি আহিব। আৰু যদি আপোনালোকে ৱাৰ্ডৰ হয়, মানে আপোনালোকৰ মিউনিচিপালিটি অফিচত গৈ আপোনালোকে ঘৰৰ আবেদনটো কৰি আহিব। কিন্তু আপোনালোকে অফলাইন গৈ মানে অনলাইন নকৰিব, মানে নিজৰ ঘৰৰ ওচৰতে বা নিজৰ মোবাইলতে কৰিব বিচাৰিছে নকৰিব, আপোনালোকে অফলাইনে কৰিব, যাতে আপোনালোকৰ ঘৰটো সোনকালে মানে ঘৰৰ টকাহে আপোনালোকে বিনামূলীয়াকৈ ঘৰটো বনাব পাৰে। তো আশা কৰোঁ মোৰ ভিডিঅ'ৰ গোটেইখিনি কথা বুজি পাইছে। মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।